Hello students, welcome to my channel Vidyarthi Sahyog. আশা ৰাখিছোঁ তোমালোকে ভালে আছা চাগে গতিকে মই আজি তোমালোকৰ মাজলে দ্য পোৰ্ট্ৰেইট অফ এ লেডি ক্লাছ 11 ফাৰ্ষ্ট চেপ্টাৰ হৰ্ণবিল বুকখনৰ নাম কি আছিল আমাৰ হৰ্ণবিল হয় নাই তাৰ যেটো ফাৰ্ষ্ট চেপ্টাৰ দ্য পোৰ্ট্ৰেইট অফ এ লেডি তাৰ যেটো সেকেন্ড পাৰ্ট লৈ পেলাই আহিছো গতিকে আজি আমি সেকেন্ড পাৰ্টটো ফিনিশ কৰিম গতিকে নাও আই এম গোইং টু ষ্টাৰ্ট দ্য সেকেন্ড পাৰ্ট অফ দ্য পোৰ্ট্ৰেইট অফ এ লেডি. When I went up to university, I was given a room for my own. The common link of friendship was snapped. My grandmother accepted her seclusion with resignation. She rarely left her spinning wheel to talk to anyone. From sunrise to sunset, she sat by her wheel spinning and reciting prayers. Only in the afternoon she relaxed for a while to feed the sparrows while she sat in veranda breaking the bread into little bits. Hundreds of little birds collected round her, creating a veritable bedlam of shrimpings. So, কি হৈছিলে যেতিয়া মই ইউনিভাৰ্চিটি লেখকে লিখিছে আৰু যেতিয়া মই ইউনিভাৰ্চিটিলৈ গ'লো মই মোৰ কাৰণে এটা ৰুম দিয়া হৈছিল আৰু বন্ধুত্বৰ যি সামান্য লিক আছিলে সেইডালো লাহে লাহে আইতাকৰ লগত ছিঙি গৈছিলে বুলি কৈছে মোৰ আইতাও নিশব্দে সেই নিসংগতা বাছি লৈছিলে তেওঁ কেতিয়াবাহে নিজৰ চেয়াৰখনৰ এৰিছিল আৰু কাৰোবাৰ লগত কথা পাতিছিল ৰাতিপুৱাৰ পৰা ৰাতিলৈকে তেওঁ কি হৈছিলে নিজৰ চেয়াৰতে বহিছিল আৰু পূজা কৰিছিল দুপৰীয়াহে আৰাম কৰিছিল আৰু কি হৈছিলে ঘৰ চিৰিকাৰ খাদ্য দিবলৈ গৈ তেওঁ অলপ বাৰান্দাত চৰাইবিলাকৰ লগতে খাদ্য দি পেলাই কি কৰিছিলে বিজি হৈ থাকিছিল. Some came and perched on her legs, other on her shoulders, some even sat on her head. She smiled but never shooed them away. It used to be an happiest half hour of the day for her. বাৰান্দাত তেওঁ যেতিয়া চৰাইবিলাকক খাদ্য দিবলৈ আছিলে তেতিয়া কোনোবা চৰাই তেওঁৰ ভৰিত উঠিছিলে কোনোবাই কান্ধত উঠিছিলে আৰু কোনোবাই কি কৰিছিলে তাই মূৰত উঠিছিলে কিন্তু তেওঁ কি কৰিছিলে হাঁহিছিলেহে তেওঁলোকক কিন্তু দূৰলৈ খেদি পঠোৱা নাছিলে আৰু এই যিখিনি আধা ঘণ্টা চৰাইৰ লগত আছিলে সেইখিনি তেওঁৰ কি আছিলে দিনটোৰ ভিতৰতে হেপিয়েষ্ট মমেণ্ট আছিলে মানে খুব হেপি কৰি ৰাখিছিলে সেই মমেণ্টখিনিয়ে আইতাগৰাকীক খুব হেপি কৰিছিল. When I decided to go abroad for further studies, I was sure my grandmother would be upset. কি হ'ল যেতিয়া মই এব্ৰডত এব্ৰড মানে বিদেশত ফাৰ্ডাৰ ষ্টাডি মানে আগৰ পিছৰ মানে যিখিনি শিক্ষা আগৰ শিক্ষা ল'বলৈ যেতিয়া তেওঁ বিদেশলৈ যাবলৈ ডিচাইড কৰিলে I was sure my grandmother would be upset. মই কি আছিলে চিয়'ৰ আছিলোঁ যে মোৰ আইতা কিন্তু আপছেট হ'ব এই কথাটো জানি পেলাই আপছেট মানে অশান্তি পাব অমান্তি হ'ব. I would be away for 5 years and at her age one could never tell. But my grandmother could. She was not even sentimental. She came to leave me at the railway station but did not talk or show any emotion. Her lips moved in prayer. Her mind was lost in prayer. Her fingers were busy telling the beads of her rosary. Silently, she kissed me my forehead, and when I left, I cherished the most imprint as perhaps the last sign of physical contact between us. যেতিয়া মই আগৰ শিক্ষাৰ কাৰণে বিদেশলৈ যাবলৈ সিদ্ধান্ত ল'লোঁ মই নিশ্চিত আছিলোঁ যে মোৰ আইতা অসন্তুষ্ট হ'ব. মই 5 years আঁতৰি থাকিলোঁ কিন্তু মই তেওঁৰ বয়স ক'ব পৰা নাছিলোঁ কিন্তু মোৰ আইতাই পাৰিছিল কিন্তু তেওঁ চেণ্টিমেণ্টেলো হোৱা নাছিল. তেওঁ ৰেলৱে ষ্টেচনত মোক আগবঢ়াবলৈ গৈছিল কিন্তু কথা পতা নাছিল আৰু কোনো আৱেগো দেখুওৱা নাছিল. তেওঁ উজ্জোৰ প্ৰাৰ্থনাতে ব্যস্ত হৈ আছিল প্ৰাৰ্থনাতে কপি আছিল তেওঁৰ মনটোত প্ৰাৰ্থনাত হেৰাই গৈছিল. তেওঁ আঙুলিকেইটাৰ ৰুদ্ৰাক্ষৰ মালাডালত ব্যস্ত আছিল আৰু মৌনতাৰে তেওঁ মোৰ কপালত চুমা খাইছিল যেতিয়া মই তেওঁক এৰিছিলোঁ. সেয়া আমাৰ ফিজিকেল কণ্টেক্টৰ লাষ্ট চিন আছিলে. তাৰপিছত আৰু তেওঁলোক মানে আইতাকক তেওঁ 5 বছৰ চুব পৰা নাছিল কিয়নো তেওঁ 5 বছৰ বিদেশলৈ পঢ়িবলৈ মানে গুচি গ'ল আৰু এই তেওঁজন কোন আছিলে সুখৱন্ত সিং যোনজনে কাহিনীটো লিখিছে খুশৱন্ত সিং. গতিকে
তাৰপিছত কি হ'ল চাওঁ। But that was not so. After 5 years, I came back home and was met by her at the station. She did not look a day older. She still had no time for words, and while she clasped me in her arms, and I could hear her reciting her prayers. Even on the first day of my arrival, her happiest moments were with her sparrows, whom she fed longer, and with frivolous rebooks. কি ক'লে? কিন্তু এনেকুৱা নাছিলে। কি হ'ল, যেতিয়া লেখক ঘূৰি আহিলে তাৰপিছত কি হ'ল আমি চাম এতিয়া। কিন্তু এনেকুৱা নাছিল। 5 years পিছত যেতিয়া মই ঘৰলৈ ঘূৰি আহিলোঁ, তেওঁ ষ্টেচনতেই লগ পালোঁ। তেওঁ এদিনৰো বুঢ়া যেন দেখা নগৈছিল। কিন্তু তেওঁৰ ওচৰত শব্দৰ কাৰণে তেতিয়াও সময় নাছিল। তেওঁ মোক তেওঁৰ বাহুৰ মাজত যেতিয়া সাৱটি ধৰিছিল, তেতিয়াও তেওঁৰ মুখত কি আছিলে, প্ৰাৰ্থনা শুনা পাইছিলোঁ। অহাৰ প্ৰথম দিনা তেওঁ আনন্দৰ সময়বোৰ ঘৰচিকাবোৰৰ সৈতে নাছিল, যাক তেওঁ বহু সময় ধৰি খাদ্যৰ যোগান ধৰিছে। In the evening, a change came over her. She had not prayed. She collected the women of the neighborhood, got an old drum, and started to sing. For several hours, she thumped and sagging skins of the dilapidated drum and sang of the homecoming of warriors. We had to persuade her to stop to avoid overstrain. That was the first time since I had known her that she didn't pray. এটা আবেলি কি হ'ল, এটা আবেলি তেওঁৰ অলপ পৰিৱৰ্তন দেখা গৈছিল। তেওঁ প্ৰাৰ্থনা কৰা নাছিল। তেওঁৰ ওচৰ চুবুৰীয়া মহিলাবোৰক গোটাই পেলাই কি কৰিছিলে, এটা পুৰণা ড্ৰাম পাইছিল আৰু গান গাবলৈ ষ্টাৰ্ট কৰি দিছিল। কেইবা ঘণ্টালৈকে গান গাই উকলি যোৱাৰ পাছত সেই ড্ৰামটো বজাই বজাই জীৰ্ণ শীৰ্ণ আৰু যোদ্ধাৰ ঘৰলৈ উভতি যোৱাৰ তেওঁ গীত গাইছিল। আমি তেওঁক অতিৰঞ্জিত কৰাৰ বাবে পৰা বচাবলৈ তেওঁক কি কৰিছিলোঁ, বাধা দিছিলোঁ আৰু ৰাজিও কৰিছিলোঁ। এইবাৰ প্ৰথমবাৰৰ বাবে মই জানিছিলোঁ যে সেই আবেলিটো আইতাই প্ৰাৰ্থনা কৰা নাছিল। The next morning she was taken ill. It was a mild fever and the doctor told us that it would go. But my grandmother thought differently. She told us that her end was near. She said that since only a few hours before the close of the last chapter of her life she had omitted to pray. She was not going to waste any more time taking to us. পিছদিনাখন ৰাতিপুৱা কি হ'ল, পিছৰ দিনা ৰাতিপুৱা তেওঁ বেমাৰ হৈছিল, অলপ জ্বৰ উঠিছিল। ডক্টৰে কৈছিল যে এই জ্বৰটো গুচি যাব। কিন্তু মোৰ আইতাই বৰ বেলেগ ধৰণে ভাবিছিল। তেওঁ আমাক কৈছিল যে তেওঁৰ অন্তিম সময় ওচৰ চাপিছে। তেওঁ কৈছিল যে অলপ সময়ৰ আগতে তেওঁ জীৱনৰ শেষ অধ্যায়ৰ ওচৰ চাপিছে আৰু তেওঁ প্ৰাৰ্থনাত মগ্ন হ'ব বিচাৰিছে। তেওঁ আমাৰ লগত কথা পাতি সময় নষ্ট কৰিবলৈ নিবিচাৰে। উই প্ৰটেষ্টেড বাট শ্বি ইগন'ৰ্ড আৱাৰ প্ৰটেষ্ট। আমি কি কৰিছিলোঁ, প্ৰটেষ্ট কৰিছিলোঁ, মানে কি কৰিছিলোঁ, বাধা দিছিলোঁ। কিন্তু তেওঁ আইতাই সেই বাধা শুনা নাছিলে। তেওঁ ইগন'ৰ কৰিছিলে, মানে আওকাণ কৰিছিলে। She lay peacefully in bed, praying and telling her beads. Even before we could suspect, her lips stopped moving and the rosary fell from her lifeless fingers. A peaceful pallor spread on her face and we knew that she was dead. আমি বাধা দিছিলোঁ, কিন্তু তেওঁ আমাৰ বাধাক আওকাণ কৰিছিলে। তেওঁ শান্তিৰে তেওঁৰ বিচনাত শুই পৰিল আৰু তেওঁৰ ৰুদ্ৰাক্ষ মালাধাৰীৰে প্ৰাৰ্থনা কৰিবলৈ আৰম্ভ কৰিলে। কিন্তু আমি অলপ সন্দেহ কৰিবলৈ ধৰিছিলোঁ। তেনেতে তেওঁৰ ওঠখন লৰচৰ কৰা বন্ধ হৈ গ'ল আৰু ৰুদ্ৰাক্ষৰ মালাডালো তেওঁৰ প্ৰাণহীন আঙুলিৰ পৰা খহি পৰিল। এটা স্বৰ্গীয় শান্তিৰে তেওঁৰ চেহেৰাত বিৰাজ কৰিলে। আমি গম পালোঁ যে তেওঁ ঢুকাল। We lifted her off the bed and, as is customary, laid her on the ground and covered her with a red shirt. After a few hours of mourning, we left her alone to make arrangements for her funeral. In the evening, we went to her room with a crouched statue to take her to the cremated. The sun was setting and had lit her room and veranda with a blaze of golden light. We stopped halfway in the courtyard, all over the veranda, in her room, right up to where she lay dead and stiff wrapped in the
red shirt. Thousands of sparrows sat scattered on the floor. There was no shrimping. We felt sorry for the birds, and my mother fixed some bread for them. She broke it into little crumbs, the way my grandmother uses to, and threw it to them. The sparrows took no notice of the bread. When we carried my grandmother's crops off, they flew away quietly. Next morning, the sweeper swept the bread crumbs into the dustbin. So, lastত কি হ'ল? আমি পৰম্পৰা ৰক্ষা কৰি কি কৰিলোঁ? তেওঁক বিচনাৰ পৰা দাঙি মাটিত শুৱাই দিলোঁ আৰু ৰঙা চাদৰেৰে তেওঁক ঢাকি দিলোঁ। অকণ সময় কেইবা ঘণ্টামান দুখত ভাগি পৰাৰ পিছত তেওঁৰ অন্তিম সংস্কাৰ ব্যৱস্থাৰ কাৰণে তেওঁক অকলে এৰি থলোঁ। আবেলি আমি যেতিয়া তেওঁৰ ৰুমলৈ গ'লোঁ, তেওঁক অন্তিম বিদায়ৰ বাবে সূৰ্য ডুবিব ধৰিছিল আৰু বাৰাণ্ডাতে হেঙুলীয়া পোহৰ আহি পৰিছিল। আমি হঠাৎ স্থবিৰ হ'লোঁ, কিয়নো তেওঁক য'ত শুৱাই ৰখা হৈছিল তাত হাজাৰ হাজাৰ ঘৰচিৰিকাই ভৰি পৰিছিল। সিহঁতে কোনো ধৰণৰ চিঞৰ বাখৰ কৰা নাছিল। চৰাইবোৰৰ কাৰণে দুখ লাগিছিল। মোৰ আইতাই সিহঁতক সদায় ব্ৰেড খাবলৈ দিছিল। ব্ৰেডৰ টুকুৰাবোৰ গুড়া কৰি মোৰ আইতাই সিহঁতক খাবলৈ দিছিল। ঠিক তেনেদৰে কি কৰিলে, মোৰ মায়েও আনি পেলাই ব্ৰেডৰ টুকুৰাবিলাক আইতাই দিয়াৰ দৰে গুড়া কৰি ঘৰচিৰিকাবোৰক দিলে। কিন্তু ঘৰচিৰিকাবোৰে সেইবোৰ লক্ষ্য কৰা নাছিল। ব্ৰেডৰ টুকুৰাবোৰ খোৱা নাছিল। যেতিয়া আইতাক দাঙি ধৰিছিলোঁ, তেতিয়া সিহঁত উৰি গৈছিল। পিছৰ দিনা ৰাতিপুৱা চুইপাৰে আহি টুকুৰাবোৰ চাফা কৰিছিল আৰু ডাষ্টবিনত পেলাই দিছিল। খুশৱন্ত সিঙৰ দ্বাৰা লিখিত এই বায়োগ্ৰাফিটো খুব সুন্দৰ। তেওঁ নিজৰ জীৱনত ঘটা তেওঁৰ আইতাকৰ তেওঁৰ লগত সম্পৰ্ক, এগৰাকী নাতিনীৰ প্ৰতি যিটো কেয়াৰিং মৰম, সেই ধুনীয়াকৈ এই ষ্টৰিটোত কি হৈছে দাঙি ধৰিছে। সঁচাকৈ খুব ভাল লাগিলে। ষ্টুডেণ্টছ, মই আশা ৰাখিছোঁ তোমালোকে বুজি পাইছা। গতিকে তোমালোকে চেপ্টাৰটো পঢ়িবা। অসমীয়াখিনিত মই ইংলিছৰ পৰা ট্ৰান্সলেটো কৰি দিলোঁ। গতিকে আশা ৰাখিছোঁ তোমালোকে বুজি পাইছা। চ' আমি নেক্সট আকৌ বেলেগ এটা ভিডিঅ' লৈ আহিম, ইয়াৰ কুৱেশ্যন এনচাৰখিনি লৈ আহিম। তেতিয়ালৈকে আমি তোমালোকক এৰিছোঁ। ষ্টুডেণ্টছ, আমি আজি দ্য পৰ্ট্ৰেইট অফ এ লেডি বাই খুশৱন্ত সিং আমি পঢ়িলোঁ। খুব সুন্দৰ এটা পাঠ, আৰু ইয়াতে এজন নাতিনীয়েকৰ এগৰাকী আইতাৰ প্ৰতি যথেষ্ট মৰম অগাধ ভালপোৱা চিত্ৰিত হৈছে। খুব ধুনীয়াকৈ পাঠটোত চিত্ৰিত কৰা হৈছে। আৰু এইটো খুশৱন্ত সিঙৰ অট'বায়োগ্ৰাফি। তেওঁ নিজৰ জীৱনৰ বিষয়ে ইয়াত লিখিছে, সুন্দৰ ৰূপায়ণ কৰিছে, চিত্ৰণ ৰূপায়ণ কৰিছে। গতিকে আশা ৰাখিছোঁ তোমালোকে পাঠটো বুজি পাইছা, আৰু মোৰো পাঠটো পঢ়ি ভাল লাগিছে। গতিকে তোমালোকে যদি ভাল লাগিছে তেতিয়াহ'লে মোৰ বিদ্যাৰ্থী সহায়ক চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, লাইক কৰিবা, কমেণ্ট কৰিবা। আৰু আজি আমি এই ভিডিঅ'টো ইমানতেই সমাপ্ত কৰিছোঁ। নেক্সট আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে, দ্য পৰ্ট্ৰেইট অফ লেডিৰ কুৱেশ্যন এনচাৰ সহ।